অসম জাতীয় পৰিষদ ত্যাগ দুলু আহমেদৰ অসম জাতীয় পৰিষদত দুলুৰ যোগদান আত্মঘাতী সিদ্ধান্ত আছে পলমকৈ হলেও এজেপিত যোগদানক লৈ অনুতপ্ত দুলু আবেগৰ বশৱৰ্তী হৈ অসম জাতীয় পৰিষদত যোগদান কৰিছিল দুলু আহমেদে ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ পৰা সমদূৰত্ব বৰ্তাই ৰখাৰ আদৰ্শত জন্ম হৈছিল অসম জাতীয় পৰিষদ যাৰ নাই কোনো নৈতিক আদৰ্শ চি এ এ আন্দোলনক লৈ জন্ম হোৱা এজেপিৰ সভাপতি এতিয়া ৰাষ্ট্ৰীয় দলত চামিল ৰাষ্ট্ৰীয় দলৰ বুকুচাত উঠি দিল্লীলৈ যাব লুৰিণজ্যোতি গগৈ দলীয় পদত্যাগ পত্ৰ দাখিল কৰি এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে সৰব হল দুলু আহমেদ কোনো ৰাষ্ট্ৰীয় দলৰ লগত যিকোনো পৰিস্থিতিতে অসম জাতীয় পৰিষদে মিত্ৰতা নকৰে এই যাত্ৰা আপোচবিহীন যাত্ৰা সংগ্ৰামী সত্ৰা কোনো সংগ্ৰাম মানে তেওঁ সংগ্ৰামৰ মাত দি যাব বজ্ৰকণ্ঠ এই কথাবোৰ ক'ত গ'ল এই কথাবোৰৰ উত্তৰটো কি দিল্লীৰ মুখ্য কাৰ্যালয়ত কংগ্ৰেছৰ মুখ্য কাৰ্যালয়তে ফটো উঠাই ফটো উঠিলে ৰাইজেতো দেখিছে এইবোৰ তোমাৰ এয়াই আছিল নেকি বজ্ৰকণ্ঠ সংগ্ৰামী সত্ৰা জাতিক বিশ্বাসঘাতকতা কৰা লুৰিণজ্যোতি গগৈৰ ভৱিষ্যত নাই এই নিৰ্বাচনৰ পিছতে বন্ধ হ'ব অসম জাতীয় পৰিষদ ভৱিষ্যতবাণী দুলু আহমেদৰ দল নাথাকে আৰু নিৰ্বাচনৰ ফলাফলৰ পিছত এনেই না কাগজে কলমে দলটো থাকিব আপুনি কোনো সভা সমিতি দেখাও নাপাব বৰপেটা লোকসভা সমষ্টিত এজেপিৰ টিকটৰ দাবীদাৰ আছিল দুলু যদিও বা এজেপিৰ টিকট নাপালে তথাপি কিন্তু নিৰাশ নহয় প্ৰাৰ্থীগৰাকী এজেপি ত্যাগ কৰি সমষ্টিটোৰ পৰা নিৰ্দলীয় প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এতিয়া দুলু আহমেদে আৰু জাহাজৰ প্ৰতীকতেই বৰপেটাৰ প্ৰাৰ্থী হ'ব দুলু জাহাজখন স্থায়ী প্ৰতীক অসম জাতীয় পৰিষদৰ নহয় লুৰিণজ্যোতি গগৈয়ে নিজাকৈ নিৰ্দলীয়ভাৱে জাহাজৰ প্ৰতীকটো বিচাৰিব লাগিব নিৰ্বাচন আয়োগৰ ওচৰত ঠিক তেনেকুৱা ময়ো বিচাৰিম আনকি লুৰিণজ্যোতি গগৈতকৈ এটা হ'লেও বেছি ভোট পোৱাৰ দাবী কৰিলে দুলু আহমেদে অৱশ্যে নিজ সমষ্টিটোত দুলুৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী হ'ব মিত্ৰজোঁটৰ ফণীভূষণ চৌধুৰী ইমানেই নহয় নিজৰ লগতে ডিব্ৰুগড় সমষ্টিৰ ভৱিষ্যতবাণী কৰা দুলুৱে ধুবুৰী লোকসভা সমষ্টিৰো বিশ্লেষণ আগবঢ়ালে 3 লাখ ভোটত পরাভূত হব রকিবুল হুসেইন 3 লাখৰ ওপৰৰ ভোটত রকিবুলে যদি পরাজয় বৰণ নকৰে দুলু আহমেদে ৰাজনীতি নকৰে বুলি কৈছে অসম জাতীয় পৰিষদৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ কৰা দুলু আহমেদৰ এই ভৱিষ্যতবাণী এতিয়া কিমান দূৰ ফলে কিয়া সময়ত লক্ষণীয় হব কেমেৰা পাৰ্চন অঞ্চলৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট অসম জাতীয় পৰিষদ ত্যাগ দুলু আহমেদৰ অসম জাতীয় পৰিষদত দুলুৰ যোগদান আত্মঘাতী সিদ্ধান্ত আছে পলমকৈ হলেও এজেপিত যোগদানক লৈ অনুতপ্ত আবেগৰ বশৱৰ্তী হৈ অসম জাতীয় পৰিষদত যোগদান কৰিছিল দুলু আহমেদে ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ পৰা সমদূৰত্ব বৰ্তাই ৰখাৰ আদৰ্শত জন্ম হৈছিল অসম জাতীয় পৰিষদ যাৰ নাই কোনো নৈতিক আদৰ্শ চি এ এ আন্দোলনক লৈ জন্ম হোৱা এজেপিৰ সভাপতি এতিয়া ৰাষ্ট্ৰীয় দলত চামিল ৰাষ্ট্ৰীয় দলৰ বুকুচাত উঠি দিল্লীলৈ যাব লুৰিণজ্যোতি গগৈ দলীয় পদত্যাগ পত্ৰ দাখিল কৰি এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে সৰব হল দুলু আহমেদ কোনো ৰাষ্ট্ৰীয় দলৰ লগত যিকোনো পৰিস্থিতিতে অসম জাতীয় পৰিষদে মিত্ৰতা নকৰে এই যাত্ৰা আপোচবিহীন যাত্ৰা সংগ্ৰামী সত্ৰা কোনো সংগ্ৰাম মানে তেওঁ সংগ্ৰামৰ মাত দি যাব বজ্ৰকণ্ঠ এই কথাবোৰ ক'ত গ'ল এই কথাবোৰৰ উত্তৰটো কি দিল্লীৰ মুখ্য কাৰ্যালয়ত কংগ্ৰেছৰ মুখ্য কাৰ্যালয়তে ফটো উঠাই ফটো উঠিলে ৰাইজেতো দেখিছে এইবোৰ তোমাৰ এয়াই আছিল নেকি বজ্ৰকণ্ঠ সংগ্ৰামী সত্ৰা জাতিক বিশ্বাসঘাতকতা কৰা লুৰিণজ্যোতি গগৈৰ ভৱিষ্যত নাই এই নিৰ্বাচনৰ পিছতে বন্ধ হ'ব অসম জাতীয় পৰিষদ ভৱিষ্যতবাণী দুলু আহমেদৰ দল নাথাকে আৰু নিৰ্বাচনৰ ফলাফলৰ পিছত এনেই না কাগজে কলমে দলটো থাকিব আপুনি কোনো সভা সমিতি দেখাও নাপাব বৰপেটা লোকসভা সমষ্টিত এজেপিৰ টিকটৰ দাবীদাৰ আছিল দুলু যদিও বা এজেপিৰ টিকট নাপালে তথাপি কিন্তু নিৰাশ নহয় প্ৰাৰ্থীগৰাকী এজেপি ত্যাগ কৰি সমষ্টিটোৰ পৰা নিৰ্দলীয় প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এতিয়া দুলু আহমেদে আৰু জাহাজৰ প্ৰতীকতেই বৰপেটাৰ প্ৰাৰ্থী হ'ব দুলু জাহাজখন স্থায়ী প্ৰতীক অসম জাতীয় পৰিষদৰ নহয় লুৰিণজ্যোতি গগৈয়ে নিজাকৈ নিৰ্দলীয়ভাৱে জাহাজৰ প্ৰতীকটো বিচাৰিব লাগিব নিৰ্বাচন আয়োগৰ ওচৰত ঠিক তেনেকুৱা ময়ো বিচাৰিম
আনকি লুৰিণজ্যোতি গগৈতকৈ এটা হলেও বেছি ভোট পোৱাৰ দাবী কৰিলে দুলু আহমেদে। অৱশ্যে নিজ সমষ্টিটোত দুলুৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী হ'ব মিত্ৰজোঁটৰ ফণীভূষণ চৌধুৰী। ইমানেই নহয়, নিজৰ লগতে ডিব্ৰুগড় সমষ্টিৰ ভৱিষ্যতবাণী কৰা দুলুৱে ধুবুৰী লোকসভা সমষ্টিৰো বিশ্লেষণ আগবঢ়ালে। 3 লাখ ভোটত পৰাভূত হ'ব ৰকিবুল হুছেইন। 3 লাখৰ ওপৰৰ ভোটত ৰকিবুলে যদি পৰাজয় বৰণ নকৰে, দুলু আহমেদে ৰাজনীতি নকৰে বুলি কৈছে। অসম জাতীয় পৰিষদৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ কৰা দুলু আহমেদৰ এই ভৱিষ্যতবাণী এতিয়া কিমান দূৰ ফলে সেয়া সময়ত লক্ষণীয় হ'ব। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।